নমস্কাৰ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে লৈ আহিছো এনে কিছুমান ভাৰ্ব যিবোৰ ভাৰ্ব আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো আমি যদি কেতিয়াবা এই ভাৰ্ববোৰ কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি কিছুমান সিচুৱেচনৰ ওপৰত ডিপেন্ড কৰিব লগা হয় যদি আপোনালোকে এই ভাৰ্বখিনিৰ বিষয়ে সকলোখিনি কথা জানিব বিচাৰে তেতিয়াহলে এই ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাব লাগিব শেষলৈকে চালেহে আপোনালোকে সম্পূৰ্ণ কনসেপ্টটোৰ বিষয়ে বুজিব পাৰিব আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় প্লিজ ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি যাবলৈ সমুলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব all notification on কৰি লব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আনি থাকো আৰু আপোনালোকৰ মাজে বহুতো লাৰ্নাৰ্ছে মোলৈ ফোন কৰে অনলাইন স্পোকেন ক্লাছৰ বাবে যদি আপোনালোকে অনলাইন স্পোকেন ক্লাছত এনৰোল হ'ব বিচাৰে তেতিয়ালে স্ক্ৰিনত ওলাই থকা নাম্বাৰটো বা ডেসক্ৰিপচন বক্সত যেটো নাম্বাৰ পাব সেই নাম্বাৰটোত আপোনালোকে WhatsApp কৰি ক্লাছৰ সবিশেষ ল'ব পাৰিব অহা মঙ্গলবাৰৰ পৰা ক্লাছ আৰম্ভ হ'ব সো আহক এতিয়া আমি ভিডিওটো আৰম্ভ কৰো এতিয়া কথা হল কোনবোৰ ভাৰ্ব আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো যিবোৰ ষ্টেটিভ ভাৰ্ব বা ষ্টেট ভাৰ্ব বুলি কোৱা হয় সেই ষ্টেট ভাৰ্ববোৰক আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো এতিয়া আপোনালোকে জানিব লাগিব ষ্টেট ভাৰ্ব কাক কয় সো ষ্টেট ভাৰ্ব আৰু কংক্ৰিট ভাৰ্ব আমি দুই ধৰণৰ ভাৰ্ব পাওঁ এই ষ্টেট ভাৰ্ব যিখিনি হয় এই ষ্টেট ভাৰ্বখিনিক আমি কেতিয়াও কন্টিনিউয়াসত ব্যৱহাৰ কৰিব নোৱাৰো এটা ষ্টেট ভাৰ্ববোৰ আমি কেনেদৰে চিনি পাম যিবোৰ ভাৰ্বৰ আপুনি একচন দেখিব ধৰক এটা লৰাই দৌৰি আছে প্লে মানে খেলি আছে ৰান মানে দৌৰি আছে সো দুটা ভাৰ্বৰ কথা কৈছো এই ভাৰ্ব দুটাত আপোনালোকে একচন দেখিব আৰু যিবোৰ ভাৰ্বৰ আপুনি একচন নেদেখে যিবোৰ ভাৰ্ব যেনে আমি দেখা শুনা আমি গন্ধ লোৱা বা আমি অনুভৱ কৰা আমি ভাল পোৱা আমি পছন্দ কৰা এই এনে ধৰণৰ আমি যিবোৰ ভাৰ্ব পাম সেই ভাৰ্ববোৰ আমি কেতিয়াও একচন নেদেখো যেতিয়া এনে ধৰণৰ একচন নেদেখো তেনে ক্ষেত্ৰত সেই ভাৰ্ববোৰক কোৱা হয় ষ্টেট ভাৰ্ব আৰু সেই ষ্টেট ভাৰ্ববোৰক কেতিয়াও আমি কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো কিন্তু কিছুমান সিচুৱেচনত আমি কেতিয়াবা কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰো সো কেনেদৰে কৰিম সকলোখিনি জানিম এই ভিডিওটোৰ জৰিয়তে সো এই ভাৰ্বখিনিক মই লিষ্ট কৰি ৰাখিছো আপোনালোকে বোৰ্ডত নিশ্চয় দেখিছে এই ভাৰ্বখিনিৰ বিষয়ে চাই লওঁ সো প্ৰথমতে চাওক প্ৰথমতে আছে পারসেপশন মানে হল আপোনাৰ যিখিনি অনুভূতিৰ লগত জড়িত যিখিনি ভাৰ্ব হয় সেইখিনি কোৱা হয় পারসেপশনৰ যিখিনি ভাৰ্ব হয় সেই ভাৰ্বখিনি আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো সো ফাৰ্স্ট ভাৰ্বটো কি আছে সি মানে হল দেখা আপোনালোকে কেতিয়াও শুনা নাই সিং বা আপোনালোকে কেতিয়াও শুনিবলৈ পোৱা নাই সো নেক্সট আছে চাওক নেক্সট আছে টেষ্ট আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো কিন্তু কিছুমান সিচুৱেচনত আমি টেস্টিং হিচাপে ব্যৱহাৰ কৰো সো কেনেদৰে কৰিম মই ভিডিওটো শেষৰ ফালে উল্লেখ কৰিম সো আপোনালোকে ভিডিওটো শেষলৈকে চাওক নেক্সট ভাৰ্বটো চাওক নেক্সট ভাৰ্বটো কি কৈছে স্মেল মানে হল গোন্ধ লোৱাটো আমি কেতিয়াও কন্টিনিউয়াসত ব্যৱহাৰ নকৰো হিয়াৰ টু হল এটা পারসেপশনৰ ভাৰ্ব সো আমি হিয়াৰটোকো আমি কন্টিনিউয়াস কৰিব নোৱাৰো লুক মানে হল চোৱা ঠিক তেনে ধৰণে নোটিস মানে হল লক্ষ্য কৰা ৰিকগনাইজ মানে কোনোবা এজন মানুহক চিনাক্ত কৰা এই যিটা ভাৰ্ব আছে আৰু এক্সেপ্ট আৰু কিবা কিবি ভাৰ্ব আছে আপোনালোকে হয়তো গুগল কৰিলে নিশ্চয় পাব আপোনালোকে বিচাৰি ল'ব পাৰিব বা যিকোনো গ্ৰামাৰ বুকতো আপোনালোকে পাই যাব পাৰে সো পারসেপশনৰ যিখিনি ভাৰ্ব হয় এই ভাৰ্বখিনি আমি কেতিয়াও কন্টিনিউয়াস নকৰো বা কৰিব নোৱাৰো ঠিক তেনে ধৰণে নেক্সট ভাৰ্বটো চাওক পজেশন মানে হল যেতিয়া আপোনাৰ ওচৰত কিবা এটা আছে বুলি ক'বলৈ যাব তেনেকুৱা ক্ষেত্ৰত বা আমুকৰ ওচৰত আমুক বস্তুটো আছে বা তাইৰ ওচৰত এটা বিল্ডিং আছে সো তেনেকুৱাৰ ক্ষেত্ৰত আমি পজেশন ওয়াৰ্ডটো ব্যৱহাৰ কৰো সো পজেশনৰ ক্ষেত্ৰতো আমি কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো সো ঠিক তেনেধৰণে পজেশনৰ কাৰণে কি ভাৰ্ব আছে চাওক পজেশনৰ কাৰণে ফাৰ্স্ট ভাৰ্বটো আছে বিলং আপোনালোকে নিশ্চয় জানে বিলং টু পজেশনৰ ভিতৰত পৰে ঠিক তেনেধৰণে নেক্সট ওয়াৰ্ডটো আছে contain so first verb to আছে belong second verb to আছে contain next verb to চাওক next verb to কি কৈছে own মানে হল কিনা so first verb to belong contain own ঠিক তেনে ধৰণে next verb to হল have মানে হল থকা so ঠিক তেনে ধৰণে next verb to চাওক next verb to কি কৈছে consist of মানে আপোনালোকে নিশ্চয় জানে ঠিক তেনে ধৰণে next verb to চাওক next verb to কি কৈছে comprise ঠিক তেনে ধৰণে next verb to হল includeৰ পিছত next verb to আছে চাওক involve etc এই এনে ধৰণৰ ভাৰ্ব আৰু আপোনালোকে হয়তো নিশ্চয় পাব সো এই যেটো পজেশন মানে হল আপোনাৰ ওচৰত কিবা এটা আছে তাইৰ ওচৰত কিবা এটা আছে তেওঁৰ ওচৰত কিবা এটা আছে সো কিবা এটা আছে আপোনাৰ ওচৰত কি আছে তাৰ বিষয়ে ক'বলৈ যাওঁতে আমি যিকোনো ভাৰ্ব ইউজ কৰিব পাৰো আপুনি কোৰ পৰা আহিছে বা আপোনাৰ ঘৰ কোড I belong সো I am belonging বুলি আপুনি কেতিয়াও ব্যৱহাৰ কৰিব নোৱাৰে সো এই পজেশনৰ কাৰণে এই ভাৰ্বখিনি আৰু বা অন্যান্য যদি আৰু কিবা ভাৰ্ব আছে তেনে ক্ষেত্ৰত আপোনালোকে এই ভাৰ্বখিনি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰে ঠিক তেনে ধৰণে নেক্সট ভাৰ্বখিনি হল ইমোশনৰ লগত জড়িত আপুনি যিমান ভাৰ্ব পাব সেই ভাৰ্বখিনি আপুনি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰে আপোনালোকে বোৰ্ডত হয়তো নিশ্চয় দেখিছে সো প্ৰথম ভাৰ্বটো চাওক লভ লাইক আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো ঠিক তেনে থিংকক আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ নকৰো
হোপকো নকৰো ঠিক তেনে ধৰণে ডিজায়াৰকো আমি কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ নকৰো ঠিক তেনে ধৰণে নেক্সট ভাৰ্বটো চাওক কি আছে হেট মানে হল ঘৃণা কৰা সো নেক্সট ভাৰ্বটো আছে কি নো ভাৰ্বটো আমি কেতিয়াও কন্টিনিউয়াসত ব্যৱহাৰ নকৰো বা আপোনালোকে নিশ্চয় কেতিয়াও শুনা নাই যে নো ভাৰ্বটো নোইং কৰি কৈছো ঠিক তেনে ধৰণে ৰিমেম্বাৰ মানে হল মনত পেলোৱাটো আমি কেতিয়াও কন্টিনিউয়াসত ব্যৱহাৰ নকৰো বিলিভ মানে হল বিশ্বাস কৰাকো আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ নকৰো ঠিক তেনে ধৰণে নেক্সট ভাৰ্বটো চাওক নেক্সট ভাৰ্বটো কি কৈছে admire wishকো আমি কেতিয়াও উইশিং বুলি নকওঁ সো আপোনালোকে নিশ্চয় জানে উইশটো আমি উইশ ভাগে ইউজ কৰো ঠিক তেনে ধৰণে নেক্সট ভাৰ্বটো হল forgetটো আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ নকৰো ঠিক তেনে ধৰণে সাপোজকো আমি সাপোজিং বুলি নকওঁ ঠিক তেনে ধৰণে নেক্সট ভাৰ্বটো চাওক নেক্সট ভাৰ্বটো কি কৈছে ৰিফিউজিং বুলি আমি কেতিয়াও নকৰো প্লিজিং বুলি নকওঁ থিংকিং আমি কেতিয়াবা কন্টিনিউয়াসত ব্যৱহাৰ কৰো সো কেনে ধৰণে ব্যৱহাৰ কৰিম তাৰ বিষয়ে কম মই ডাউটক আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ নকৰো আন্ডাৰস্ট্যান্ড এগ্ৰি এটসেট্ৰা সো এনে ধৰণৰ যিমানখিনি ভাৰ্ব পাম এই ভাৰ্বখিনি কেতিয়াও আমি কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো যিখিনি ভাৰ্ব পাৰসেপচন বা আপোনাৰ পজেশন বা ইমোশনৰ লগত জড়িত হৈ থাকিব এই ভাৰ্বখিনি আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো আপোনালোকে দৰকাৰ হলে এই ভাৰ্বখিনি নোট ডাউন কৰি লব আৰু এনে ধৰণৰ বিভিন্ন ভাৰ্ব হয়তো আপোনালোকে বিভিন্ন বুক বা গ্ৰামাৰ বুক আদিত পাব পাৰে আপোনালোকে নোট ডাউন কৰি লব সো এনে ধৰণৰ ভাৰ্বখিনি আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ নকৰো এতিয়া চাও আমি এই ধৰণৰ ভাৰ্বখিনি কেতিয়াবা আমি কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম সো আপোনালোকৰ বাবে কেইটামান এক্সাম্পল লৈ আহিছো এক্সাম্পলৰ মাধ্যমেৰে যেতিয়া আমি বুজিম আমি সহজে বুজি পাম এতিয়া চাওক আপোনালোকৰ বাবে কেইটামান এক্সাম্পল লৈ আহিছো এই এক্সাম্পল কেইটা মাধ্যমেৰে আমি বুজিবলৈ যত্ন কৰো এই যিবোৰ ভাৰ্ব হয় যিবোৰ ষ্টেটিভ ভাৰ্ব হয় এই ভাৰ্ববোৰত কেতিয়া আমি কোনবোৰ সিচুৱেচনত আমি কন্টিনিউয়াস ফৰ্ম ইউজ কৰিম সো আপোনালোকে সদায় মনত ৰাখিব যেতিয়া আমি এই ষ্টেটিভ ভাৰ্ববোৰৰ দ্বাৰা কোনোবা এটা কমন মিনিং কৰিবলৈ যাম যেতিয়া আমি কমন মিনিং কৰিম তেনেকুৱা ক্ষেত্ৰত আমি এই ষ্টেটিভ ভাৰ্ববোৰত কেতিয়াও আমি কন্টিনিউয়াস ফৰ্ম ইউজ কৰিব নোৱাৰো যেতিয়া এই ষ্টেটিভ ভাৰ্ববোৰ এটা কমন মিনিং বুজাব সো যিটো আমাৰ কমন মিনিং হ'ব যিটো মানে সদায় স্থায়ী মিনিং হ'ব সো তেনেকুৱা স্থায়ী মিনিংৰ কাৰণে আমি কেতিয়াও এই ষ্টেটিভ ভাৰ্ববোৰক আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো যদি আমি এই ভাৰ্ববোৰ কোনো এটা পাৰ্টিকুলাৰ কোনো এটা নিৰ্দিষ্ট মিনিংৰ কাৰণে ব্যৱহাৰ কৰো তেনে ক্ষেত্ৰত আমি এই ষ্টেটিভ ভাৰ্ববোৰত কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ কৰিব পাৰিম সো মই অলৰেডি কৈ আহিলো যে ষ্টেটিভ ভাৰ্ববোৰত কোনো একচন নেদেখা ভাৰ্ববোৰত কেতিয়াও আপুনি ভাৰ্বটোৰ লগত কন্টিনিউয়াস ফৰ্ম ইউজ কৰিব নোৱাৰে বা ভাৰ্বটোৰ লগত আইএনজি ইউজ কৰিব নোৱাৰে যিবোৰ ভাৰ্বৰ কোনো একচন নেদেখে যদি এই ষ্টেটিভ ভাৰ্ববোৰে কোনোবা এটা একচনৰ কথা কয় কোনোবা এটা একচন দেখুৱাই দিয়ে এই ষ্টেটিভ ভাৰ্ববোৰে তেতিয়া আমি হেই ষ্টেটিভ ভাৰ্ববোৰৰ লগত আমি কন্টিনিউয়াস ফৰ্ম বা আইএনজি যোগ কৰিব পাৰো সো কেনেদৰে যোগ কৰিম সো আপোনালোকে কনসেপ্টটো মনত ৰাখি লব সো ফাৰ্স্ট সেন্টেন্সটো চাওক ফাৰ্স্ট সেন্টেন্সটো কি কৈছে আই থিংক সো মানে ময়ো তেনেদৰে ভাবো আই থিংক হৈ গল সো এটো হ'ব লাগিছিল আই থিংক সো ময়ো তেনেদৰে ভাবো বুলি ক'বলৈ যাওঁতে মই বাক্যটো কৈছো আই থিংক সো ময়ো তেনেদৰে ভাবো মই যদি এটা বাক্য কওঁ আই এম থিংকিং মই ধৰক বাক্যটো কৈছো আই এম থিংকিং টু লিভ the job I am thinking to leave the job মই কামটো এৰাৰ কথা চিন্তা কৰি আছো মই এটা নিৰ্দিষ্ট কাৰণ দেখাই দিলো মই এটা পাৰ্টিকুলাৰ ৰিজন দেখাই দিলো এটা নিৰ্দিষ্ট কাৰণৰ কাৰণে যেতিয়া আমি এনে ধৰণৰ ষ্টেটিভ ভাৰ্ববোৰ ইউজ কৰিম তেনে ক্ষেত্ৰতহে আমি এই ভাৰ্ববোৰৰ লগত কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ কৰিম সো এটা নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে it smells good এইটো ধুনিয়া গোন্ধায় It smells good. এইটো ধুনিয়া গোন্ধায় সো এই বাক্যটো যদি আমি কন্টিনিউয়াসত কবলৈ যাও আমি এই বাক্যটোৰ it smells good টো আমি চেঞ্জ কৰিব লাগিব আমি এটা পাৰ্টিকুলাৰ ৰিজন দেখাব লাগিব it smells good ধৰক it smells ইটৰ ঠাইত মই এটা অন্য বস্তু লব পাৰো মই কোনো এটা পাৰফিউমৰ কথা ক'ব পাৰো মই কোনো এটা মিঠাই আইটেমৰ কথা ক'ব পাৰো মই পিজ্জাৰ কথা ক'ব পাৰো পিজ্জা স্মেলস গুড সো মই কৈছো যে পিজ্জা স্মেলস গুড এটো কমন থিং সো এটো এটা কমন থিং স্থায়ী থিং সো কমন থিংৰ কাৰণে কমন কোনোবা এটা মিনিংৰ কাৰণে আমি কেতিয়াও স্মেলিং ক'ব নোৱাৰো পিজ্জা ইজ স্মেলিং গুড নো এটো বাক্যটো ভুল হৈ যাব পিজ্জা ইজ স্মেলিং গুড কেতিয়াও হ'ব নোৱাৰে যদি আপুনি কয় যে হি ইজ তেতিয়া আমি স্মেলিং ক'ব পাৰিম কেনেদৰে কম চাওক হি ইজ স্মেলিং the cake he is smelling the cake he cake to গন্ধ লৈ আছে সো এই স্মেলিং টো আছে কোনোবা এটা একচনৰ কথা কলে তেও কেকটোৰ গন্ধ লৈ আছে আপুনি কেকটো গন্ধ লৈ থকা নাকৰ ওচৰত নি হুঙি থকা আপুনি নিশ্চয় দেখিব সো তেনেকুৱা ক্ষেত্ৰতহে আমি স্মেলিং স্মেল ওয়াৰ্ডটো কন্টিনিউয়াসত ব্যৱহাৰ কৰিব পাৰিম ঠিক তেনে ধৰণে নেক্সট ভাৰ্বটো চাওক নেক্সট ভাৰ্বটো কি কৈছে I see মানে মই দেখো সো তেনেকুৱা ক্ষেত্ৰত I see আমি ওয়াৰ্ডটো ব্যৱহাৰ কৰিব পাৰো যদি আমি এই ভাৰ্বটোৰ লগত ing ইউজ কৰিবলৈ যাও
তেতিয়া আমি কোনোবা এটা পাৰ্টিকুলাৰ ৰিজন কোনোবা এটা এক্টিভিটিৰ বিষয়ে দেখাব লাগিব কোনোবা এটা একচনৰ বিষয়ে দেখাব লাগিব সো তেনে ক্ষেত্ৰত আমি ক'ব পাৰো যে I am seeing a doctor সো বাক্যটো চাওক অৰ্থটো পৰিৱৰ্তন হৈ গল বাক্যটোৰ অৰ্থটো পৰিৱৰ্তন হৈ গল I see মানে মই দেখো I am seeing a doctor মই এজন ডক্টৰক চাই আছো বা ডক্টৰ বিচাৰি আছো সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো I am seeing a doctor মই এজন ডক্টৰ বিচাৰি আছো বা মই এজন ডক্টৰ চাই আছো সো তেনেকুৱা ক্ষেত্ৰত আমি কোনোবা এটা পাৰ্টিকুলাৰ ৰিজন নিৰ্দিষ্ট কৰি দিছো সো তেনেকুৱা ক্ষেত্ৰত আমি I am seeing ব্যৱহাৰ কৰিলো ঠিক তেনে ধৰণে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে she hears me তাই মোক শুনে তাই মোৰ কথা শুনে বা তাই মোক শুনে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো she hears me তাই মোক শুনে সো এই বাক্যটো যদি আমি হিয়াৰিং কৰিবলৈ যাওঁ আমি তেতিয়া কোনোবা এটা পাৰ্টিকুলাৰ নিৰ্দিষ্টকে আমি কোনোবা এটা এক্টিভিটি দেখাই দিব লাগিব সো তেনেকুৱা ক্ষেত্ৰত আমি কম যে I am hearing সো আমি ক'ব পাৰো I am hearing he is hearing he was hearing যি হয় আপোনালোকে past tense হলে pastত ব্যৱহাৰ কৰিব I am hearing a voice মই এটা মাত শুনি আছো সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I am hearing a voice মই এটা মাত শুনি আছো সো আপুনি শুনা নাই মইহে শুনি আছো সো তেনেকুৱা ক্ষেত্ৰত কৈছো I am hearing a voice মই এটা মাত শুনি আছো সো তেনেকুৱা ক্ষেত্ৰত আমি hear টো আমি কমন কামৰ কাৰণে আমি কেতিয়াও হিয়াৰিং ক'ব নোৱাৰো সো মই কৈছো she hears me তাই মোক শুনে যেতিয়া আমি বাক্যটো যেতিয়া কন্টিনিউয়াস কৰিম তেতিয়া আমি কম I am hearing a voice মই এটা মাত শুনি আছো সো ইয়াৰ পিছত এই এক্সাম্পল কেইটাৰ পিছত মই আপোনালোকক এটা ইজি পদ্ধতি দিম সো নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে the cake tastes good কেকটো মানে খাবলৈ ভাল কেকটো মানে হোৱাটটো ভাল টেষ্ট মানে হল হোৱাট সো the cake tastes good কেকটো খাবলৈ ভাল সো এতিয়া চাওক এই বাক্যটো যদি মই কন্টিনিউয়াস কৰিবলৈ যাওঁ তেতিয়া আমি ক'ব লাগিব টেস্টিং তেতিয়া আমি কম he is tasting the cake তেওঁ কেকটো টেষ্ট কৰি আছে মানে তেখেতে খাই আছে সো আপুনি ডেফিনেটলি দেখিব তেখেতে টেস্টিং কৰি থকা এক্টিভিটিটো আপুনি দেখিব যেতিয়া এক্টিভিটিটো দেখিব তেনেকুৱা ক্ষেত্ৰতহে আপুনি টেষ্টৰ ঠাইত টেস্টিং কৰিব পাৰিব ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I have a car এই বাক্যটো এটা খুব কমন বাক্য হয় সো I have a car আপোনালোকে নিশ্চয় জানে I have a car বুলি কয় সো আপোনালোকে হয়তো কেতিয়াবা নিশ্চয় শুনিছে I am having a car এই বাক্যটো বহুতকে ইউজ কৰা দেখিবলৈ পোৱা যায় I am having a car মই অলৰেডি কৈ আহিলো যে পজেশনৰ কাৰণে আপুনি যিটো ভাৰ্ব ইউজ কৰে সেই ভাৰ্বটো কেতিয়াও have to having হ'ব নোৱাৰে ঠিক তেনে ধৰণে it belongs to me এইটো মোৰ বুলি ক'বলৈ যাতে আমি বাক্যটো ক'লো it belongs to me মই কেতিয়াও ক'ব নোৱাৰো যে it is belonging to me ক'লে আমাৰ বাক্যটো ভুল হৈ যাব আমি ক'ব লাগিব it belongs to me এইটো মোৰ হয় সো এই পজেশনৰ কাৰণে আমি পজেশনৰ যিখিনি ভাৰ্ব হয় সেই পজেশনৰ ভাৰ্বখিনি আমি কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰাটো উচিত নহয় আৰু যেতিয়া ব্যৱহাৰ আমি যদি কন্টিনিউয়াস টেন্সত কৰি দিও তেনে ক্ষেত্ৰত বাক্যটো গ্ৰামেটিক্যালি ভুল হৈ যায় সো আপোনালোকে এতিয়া এটা কথা মনত ৰাখি ল'ব যেতিয়া আমি এই ভাৰ্ববোৰ এই এনে ধৰণৰ ভাৰ্ববোৰ আমি যেতিয়া কন্টিনিউয়াসত ক'ব লগা হয় I think so ময়ো তেনেদৰে ভাবো ময়ো ঠিক তেনেদৰে ভাবো সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I think so ময়ো তেনেদৰে ভাবো এই বাক্যবোৰ যেতিয়া আপুনি যদি পাষ্ট কন্টিনিউয়াসত ক'ব লগা হয় আপুনি এই বাক্যটো পাষ্টত সিম্পল পাষ্টত ক'ব I thought so ময়ো তেনেদৰে ভাবিছিলো যদি প্ৰেজেন্ট কন্টিনিউয়াসত ক'ব লগা হয় আপুনি ক'ব I think so মই ভাবিছিলো প্ৰেজেন্ট ইনডিফিনিটত ক'ব I think so সো প্ৰেজেন্ট কন্টিনিউয়াস হওক বা প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস হওক যি কন্টিনিউয়াস টেন্স হলে আপুনি ইনডিফিনিট টেন্সত বাক্যটো ক'ব সো আপুনি যদি কয় ময়ো তেনেদৰে ভাবি থাকিম বুলি ক'লে আপুনি ক'ব যে I will be thinking so হেতু বাক্যটো ভুল হৈ যাব I will be thinking so কেতিয়াও হ'ব নোৱাৰে আপুনি ক'ব লাগিব I will think so ময়ো তেনেদৰে ভাবিম সো আপুনি ফিউচাৰ কন্টিনিউয়াসত হলে ফিউচাৰ ইনডিফিনিট প্ৰেজেন্ট কন্টিনিউয়াস বা প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস হলে প্ৰেজেন্ট ইনডিফিনিট past perfect বা past perfect continuous হলেও আপুনি past indefinite tenseত বাক্যবোৰ ব্যৱহাৰ কৰিব সো যেতিয়া continuous tenseৰ কথা আহিব তেতিয়া আপুনি indefinite tenseত এই বাক্যবোৰ ব্যৱহাৰ কৰিব আপোনালোকে perfect tenseত definitely ব্যৱহাৰ কৰিব পাৰে তাত কোনো
প্ৰবলেম নাই সো আশা কৰো এই ভিডিওটোৰ জৰিয়তে আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি কোনবোৰ ভাৰ্ব কেতিয়াও কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব নোৱাৰো আৰু যদি আমি কেতিয়াবা কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি কোনবোৰ সিচুৱেচনত ব্যৱহাৰ কৰিব পাৰো আশা কৰো আপোনালোকে এই ভিডিওটো চাই নিশ্চয় ভাল পালে যদি ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমনি নাপাহৰিব আপোনালোকে এই ভিডিওটোৰ কমেন্ট বক্সত মোক কমেন্ট কৰি জনাওক আপোনালোকে এই ভিডিওটোৰ পৰা কিমান উপকৃত হ'ব পাৰিলে বা কিমান নতুন কথা জানিব পাৰিলে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও